অসমৰ সীমা সমস্যা যেন কেতিয়াও শেষ নহয়। কেতিয়াবা যদি অসম নাগালেণ্ড সীমান্ত, কেতিয়াবা অসম মিজোৰাম সীমান্ত, অসম অৰুণাচল সীমান্ত, অসম মেঘালয় সীমান্ত অব্যাহত থকা দেখিবলৈ পোৱা গৈছে। সন্ত্ৰাস জৰ্জৰ পৰিৱেশ এইবাৰ মেঘালয় সীমান্তত পুনৰবাৰ সন্ত্ৰাস জৰ্জৰ পৰিৱেশৰ সৃষ্টি হৈছে। দুৰ্বৃত্তই অসমীয়া লোকৰ ঘৰ জ্বলাই দিছে বুলি জানিব পৰা গৈছে। নিশাৰ ভাগত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। কেইবাটাও বাসগৃহত অগ্নি সংযোগ কৰিছিল দুৰ্বৃত্তই। অসম মেঘালয় সীমান্তত এইবাৰ উত্তেজনাপূৰ্ণ পৰিৱেশৰ সৃষ্টি হৈছে। কালি নিশাৰ ভাগত দুৰ্বৃত্তই জ্বলাই দিছে অসমীয়া লোকৰ বাসগৃহ আৰু তাৰ পাছতে হৈচৈৰ সৃষ্টি হয়। বৰ্তমানলৈকে উত্তেজনাপূৰ্ণ পৰিৱেশ অব্যাহত আছে বুলি জানিব পৰা গৈছে। সীমা সমস্যাই জৰ্জৰিত কৰি গৈছে অসমক। বিভিন্ন সময়ত আমি প্ৰতিটো বাতৰি দেখুৱাই গৈছো কিদৰে অসম অৰুণাচল সীমান্তত কেনেধৰণৰ পৰিৱেশ অব্যাহত আছে। অৰুণাচলী দুৰ্বৃত্তৰ তাণ্ডৱ অব্যাহত থকা দেখিবলৈ পোৱা যায় সীমান্তত। ইফালে নগা দুৰ্বৃত্তই ইতিমধ্যে অসমৰ ভূমি বেদখল কৰি শেষ কৰিছে। নগাই ইতিমধ্যে ঘৰ সাজিছে, নগাই হস্পিটেল গ্ৰহণ নিৰ্মাণ কৰিছে, নগাই আনকি নিজৰ থানা নিৰ্মাণ কৰাও দেখিবলৈ পোৱা গৈছে। নগাই ঘৰ সাজিছে, নগাই ৰাস্তা ঘাট বনাইছে। মুঠৰ ওপৰত অসমৰ বহু হেক্টৰ ভূমি ইতিমধ্যে নগাৰ দখললৈ। ইয়াৰ মাজতে অসম মিজোৰাম সীমান্তৰ পৰিৱেশো আমি দেখুৱাই গৈছিলোঁ। এইবাৰ অসম মেঘালয় সীমান্ত উত্তেজনাপূৰ্ণ পৰিৱেশৰ সৃষ্টি হৈছে। কালি নিশাৰ ভাগত বহুকেইটা বাসগৃহত উত্তেজনাপূৰ্ণ পৰিৱেশ, কাৰণ জ্বলাই দিয়া হৈছে, অগ্নিসংযোগ কৰা হৈছে। দুৰ্বৃত্তই অগ্নিসংযোগ কৰিছিল অসমীয়া লোকৰ বাসগৃহত। বৰ্তমানলৈকে হিংসা জৰ্জৰ পৰিৱেশ অব্যাহত আছে বুলি জানিব পৰা গৈছে অসম মেঘালয় সীমান্তত। হেল্ল' চমাং তুম ৱাং চাউল।